আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মুজিদে। অসমৰ বান পৰিস্থিতি ক্ৰমান্বয়ে উন্নত হৈ আহিছে। অৱশ্যে যোৰহাটৰ নিমাতীঘাট, নুমলীগড়ৰ ধনশিৰি, শোণিতপুৰত জীয়াভৰালী, বৰপেটাত বেকী আৰু কৰিমগঞ্জত কুচিয়াৰা নৈৰ পানী বিপদসীমাৰ ওপৰেদি বৈ আছে। সম্প্ৰতি 22খন জিলাৰ প্ৰায় 20 লাখ লোকে এতিয়াও বানৰ কবলত আছে। শেহতীয়া বানত এতিয়ালৈকে 104জন লোকে মৃত্যুবৰণ কৰিছে। অন্যহাতে 1 লাখ হেক্টৰতকৈ অধিক কৃষিভূমি এই বানত নষ্ট হৈছে। চৰকাৰে স্থাপন কৰা আশ্ৰয় শিবিৰসমূহত সম্প্ৰতি 45,000 লোকে আশ্ৰয় লৈ আছে। গোৱালপাৰা, ধুবুৰী, বৰপেটাকে ধৰি কেইবাখনো জিলা বানপানীত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। বান বিধ্বস্ত জিলাসমূহত সাহায্য অভিযান তীব্ৰতৰ কৰি তোলা হৈছে। অন্যহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বান পৰিস্থিতি কিছু উন্নত হৈছে। অৱশ্যে উদ্যানখনৰ 80% এলেকা এতিয়াও পানীত বুৰ গৈ আছে। এতিয়ালৈকে 162টা বন্যপ্ৰাণী বানৰ পৰা উদ্ধাৰ কৰা হৈছে যদিও 132টা জীৱ জন্তুৰ মৃত্যু হৈছে। ইফালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি বিশ্বনাথৰ লালপুখুৰীত বুৰৈ নদীয়ে ক্ষতিগ্ৰস্ত কৰা অঞ্চলসমূহ পৰিদৰ্শন কৰে। মুখ্যমন্ত্ৰীৰ লগতে যোৱা মন্ত্ৰী ৰঞ্জিত দত্ত আৰু কেশৱ মহন্তই পৰিদৰ্শনকালত গহপুৰত থকা ছত্ৰং নদীৰ পাৰত খহনীয়া প্ৰতিৰোধৰ বাবে লোৱা ব্যৱস্থাৱলীৰ বুজ লয়। ভাৰতত যোৱা 24 ঘণ্টাত নতুনকৈ 47,704জন লোকে কৰোণা ভাইৰাছত সংক্ৰমিত হৈছে। ইয়াকে ধৰি কৰোণা আক্ৰান্তৰ সংখ্যা 14,83,000ৰ সীমা অতিক্ৰম কৰিছে। অৱশ্যে ইয়াৰ বিপৰীতে কোভিড ৰোগীৰ সুস্থতাৰ হাৰ 64.23% উন্নত হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে বৰ্তমান সমগ্ৰ দেশতে সক্ৰিয় হৈ থকা কোভিড ৰোগীৰ সংখ্যা হৈছে 4,96,988। উল্লেখযোগ্য যে সুস্থতাৰ হাৰ 75% বৃদ্ধি পোৱা ৰাজ্যসমূহৰ ভিতৰত শীৰ্ষত লাডাখ, হাৰিয়ানা, অসম আৰু তেলেংগানা আছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে ভাৰতৰ প্ৰতিখন জিলাতে কোভিড নমুনা পৰীক্ষা কেন্দ্ৰ স্থাপন কৰিবলৈ চৰকাৰে পৰিকল্পনা গ্ৰহণ কৰা বুলি সদৰি কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতে কোভিড-19 মহামাৰীৰ প্ৰতিৰোধৰ বাবে ফলপ্ৰসূ পদক্ষেপ গ্ৰহণ কৰিছে আৰু মহাৰাষ্ট্ৰৰ পুনেত স্থাপন কৰা এটা পৰীক্ষা কেন্দ্ৰৰ পৰা সম্প্ৰতি সমগ্ৰ দেশতে 1,300তকৈ অধিক এনে পৰীক্ষা কেন্দ্ৰৰ সুবিধা আছে। অসমত কোভিড-19 আক্ৰান্ত হৈ কালি 7জন লোকে প্ৰাণ হেৰুৱায় আৰু ইয়াকে লৈ ভাইৰাছত সংক্ৰমণত মৃত্যু হোৱা লোকৰ সংখ্যা 86জনলৈ বৃদ্ধি পাইছে। একেদৰে ৰাজ্যখনত কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা 33,000ৰ সীমা অতিক্ৰম কৰিছে। অৱশ্যে 25,402জন লোকে সুস্থ হৈ উঠাত চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হৈছে। কালি যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ চৌহদত এটা কোভিড পৰীক্ষা কেন্দ্ৰ মুকলি কৰা হয় আৰু বৰ্তমান ৰাজ্যখনত কোভিড পৰীক্ষা কেন্দ্ৰ 17টালৈ বৃদ্ধি পাইছে। ইয়াৰ লগতে গুৱাহাটী মহানগৰীত আজিৰে পৰা 103টা পৰীক্ষা কেন্দ্ৰত কোভিড পৰীক্ষা সম্পন্ন কৰা হ'ব। ডিমাহাজৰ জিলাৰ উমৰাংছত থকা এটা কয়লা খনিত হঠাৎ ভূমিস্খলন সংঘটিত হোৱাত কৰ্মৰত অৱস্থাত থকা 2জন শ্ৰমিকৰ থিতাতে মৃত্যু হয়। খনিটোৰ 19 নম্বৰ ব্লকৰ সমীপত সংঘটিত ভূমিস্খলনত বোকা আৰু শিল কঢ়িওৱা এখন ক্ৰেন পিছলি গৈ কয়লা খনিৰ মুখত পৰি যোৱাত সেই ঠাইত কাম কৰি থকা শ্ৰমিক 2জনৰ থিতাতে মৃত্যু হয়। ইয়াৰে 1জন শ্ৰমিকৰ মৃতদেহ ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰাৰ বিপৰীতে আনজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ অভিযান চলাই থকা হৈছে। আজি বিশ্ব হেপেটাইটিছ দিৱস। এই ৰোগৰ প্ৰতি জনসজাগতা সৃষ্টি কৰাৰ বাবে প্ৰতি বছৰে এই দিৱস পালন কৰা হয়। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে আজি বিশ্ব হেপেটাইটিছ দিৱস উপলক্ষে উদযাপন কৰা ই কনক্লেভত অংশগ্ৰহণ কৰি কয় যে সম্প্ৰতি সমগ্ৰ জনগণকে ডায়েবেটিছ, যকৃত আৰু বৃক্ক ৰোগকে ধৰি বিভিন্ন ৰোগৰ প্ৰভাৱ সম্পৰ্কে সজাগতা সৃষ্টি কৰাৰ প্ৰয়োজন আছে। মাজুলীৰ লগতে অসমৰ অন্যান্য প্ৰান্তৰ জনসাধাৰণৰ সুবিধাৰ বাবে ধুবুৰীৰ পৰা শদিয়ালৈ থকা জলপথেদি 4খন নতুন ৰ' পেক্স জাহাজ চলাচল কৰিব। পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কালি এই কথা প্ৰকাশ কৰি কয় যে পূৰ্বৰ ৰ' ৰ' জাহাজৰ তুলনাত এই নতুন জাহাজখনে সকলো দিশৰ পৰাই বহু পৰিমাণে উন্নত হ'ব। অসম চৰকাৰৰ অনুৰোধত জাহাজ মন্ত্ৰালয়ৰ ভাৰতীয় আভ্যন্তৰীণ জলপথ প্ৰাধিকাৰীয়ে এই 4খন নতুন জাহাজ অসমলৈ প্ৰেৰণ কৰিছে। ইতিমধ্যে জাহাজকেইখনে কলকাতাৰ পৰা বাংলাদেশ হৈ গুৱাহাটী অভিমুখে ৰাওনা হৈছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে নতুনকৈ নিৰ্মিত এই জাহাজখন 200জন যাত্ৰী কঢ়িওৱাৰ লগতে 2খন ট্ৰাক আৰু 4খন গাড়ী কঢ়িওৱাৰ বহন ক্ষমতা থাকিব। ইয়াৰে 2খন জাহাজ মাজুলী, 1খন গুৱাহাটী আৰু 8খন ধুবুৰীৰ পৰা চলাচল কৰিব। অসম ৰাজ্যিক নিৰ্বাচন আয়োগে BTC পৰিষদীয় নিৰ্বাচনৰ সময়ত সামাজিক ব্যৱধান মানি চলি অতিৰিক্ত ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন সন্দৰ্ভত জৰীপ চলাবলৈ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ অধীনস্থ 4খন জিলাৰ উপায়ুক্তক নিৰ্দেশ দিছে। যোৱা 4 এপ্ৰিলতে অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচন কোভিড-19 মহামাৰীৰ বাবে স্থগিত কৰা হৈছিল আৰু সম্প্ৰতি পৰিষদখনে ৰাজ্যপাল জগদীশ মুখীৰ তত্বাৱধানত কাৰ্যনিৰ্বাহ কৰি আছে।
নির্বাচন আয়োগৰ সচিবে যোৱা সপ্তাহত কোকৰাঝাৰ বাক্সা চিৰাং আৰু ওদালগুৰি উপায়ুক্তলৈ প্ৰেৰণ কৰা পত্ৰযোগে নতুন পৰিষদ গঠনৰ সাংবিধানিক বাধ্যতা পালন কৰিবলৈ কোভিড 19 প্ৰটকল পালনৰ যোগেৰে নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এই ভোটগ্ৰহণ কেন্দ্ৰসমূহ গঠন কৰা সন্দৰ্ভত জৰীপ কাৰ্য চলাই অহা 6 আগষ্টৰ ভিতৰত আয়োগৰ ওচৰত প্ৰতিবেদন দাখিল কৰিবলৈ পত্ৰযোগে অনুৰোধ কৰা হৈছে। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।